হেল্ল কণমানিহঁত, ৱেলকাম বেক টু আৱাৰ চেনেল আইতাৰ সাধু। তোমালোকে যদি আমাৰ সাধু শুনি ভাল পোৱা, চেনেলটো ছাবস্ক্রাইব কৰিবা আৰু সাধু কথা ভিডিঅ'খিনি লাইক আৰু শ্বেয়াৰ কৰিবা। আজি মই তোমালোকৰ ওচৰলৈ এটা নতুন সাধু লৈ আহিছোঁ। সাধুটোৰ নাম হ'ল বুঢ়া বুঢ়ী আৰু শিয়াল। তোমালোকে এটা কথা জানানে বাৰু? শিয়াল মানে ইংলিছত ফক্স, পৃথিৱীৰ ভিতৰত আটাইতকৈ টেঙৰ জীৱ। চ' আমি চাওঁচোন আহা, আজি বা শিয়ালটোৱে কি টেঙৰ আমি কৰে সাধুটোত। এহাল বুঢ়া বুঢ়ী আছিল। তেওঁলোকৰ হাবিৰ কাষতে এটা ধুনীয়া সৰু ঘৰ আছিল। এদিন বুঢ়াই কিছুমান কচু আনি বাৰীতে ৰুবলৈ ধৰিছে। তেনেতে এটা শিয়ালে আহি বুঢ়াক মাত লগালে। অ' ককা, আপুনি কি লগাইছে? শিয়ালৰ প্ৰশ্নত বুঢ়াই উত্তৰ দিলে। ঐ, এই কচু কেইটামান আনিছোঁ, তাকে বোলো লগাই থওঁ। শিয়ালটোৱে টেঙৰামি কৰি বুঢ়াক প্ৰশ্ন কৰিলে। অ হয় নেকি? পিছে কচুখিনি কেঁচাই ৰুই দিছে নে সিজাই লৈছে? বুঢ়াই উত্তৰ দিলে। অ বোপা, মইতো কচুখিনি কেঁচাই কেঁচাই ৰুইছোঁ। তেতিয়া শিয়ালটোৱে টেঙৰামি কৰি বুঢ়াক ক'লে। এ ককা, আপুনি কচুখিনি ৰুবলৈ জনা নাই নহয়। কচুখিনি আগে সিজাই লওক। সিজাই হোৱাৰ পিছত গোটেইখিনি কচু ভালকৈ ধুই পেলাই গাত এটা খান্দি কচুখিনি ভালকৈ তাতে সুমিয়াই কিবা এটা ঢাকি থৈ দিয়ক। দেখিব ৰাতিপুৱালৈকে গোটেইখিনি কচু লহপহকৈ বাঢ়ি আহিব আৰু আপুনি বেছিদিন ৰখি থাকিব নালাগে। এনে কৰিলে একে ৰাতিৰ ভিতৰতে কচুখিনি ডাঙৰ হ'ব। শিয়ালে মিছাই মিছাই এই বুদ্ধিটো বুঢ়াক দিলে আৰু শিয়ালৰ কথা শুনি বুঢ়াই ক'লে। বাৰু বোপা, ঠিকেই কৈছ যেন লাগিছে। তেতিয়াহ'লে মই কচুখিনি সিজাই লওঁগৈ, অকণমান দেৰি পিছত আহি ধুনীয়াকৈ গাত এটা খান্দি মই কিবা এটা ঢাকি থৈ দিম। গধূলি বুঢ়াই আটাইবোৰ কচু সিজাই শিয়ালৰ বুদ্ধিমতে বাৰীত ৰুই থলে। ৰাতি শিয়ালটোৱে আহি সিজোৱা কচুবোৰ আনন্দ কৰি খাই গুচি গ'ল। পিছদিনা বুঢ়াই ৰাতিপুৱা কচু বাৰীত কচু চাবলৈ গৈ দেখে যে এটাও কচু নাই। তেতিয়াই বুঢ়াই শিয়ালটোৰ ফাকিটো বুজিব পাৰি কেনেকৈনো ইয়াৰ প্ৰতিশোধ ল'ব পাৰি চিন্তা কৰিলে। ইয়াৰ কিছুদিন পিছত বুঢ়াই এটা বুদ্ধি সাজি বুঢ়ীক ক'লে। ঐ বুঢ়ী, তই মোক আজি এটা কাম কৰি দিব লাগিব। তই মোৰ গাত কিছু লালি গুড় ঢালি থ। গুড়ৰ গোন্ধ পাই যেতিয়া জাকে জাকে মাখি আহি মোৰ গাত পৰিব, তেতিয়াই তই ইনাই বিনাই কান্দিবি আৰু কবি, বুঢ়া মৰিল, বুঢ়া মৰিল। তোৰ কান্দোন শুনি শিয়ালটো তোৰ ওচৰ চাপি আহি কি হৈছে বুলি তোক সুধিব। তোক সোধোঁতে তই কবি, বুঢ়া মৰিল, বুঢ়া মৰিল। যা, তই ঘৰৰ ভিতৰৰ পৰা বুঢ়াক উলিয়াই নি খাগে। মোৰ ওচৰতে টাঙোন এডাল লুকুৱাই থবি। সি মোক উলিয়াবলৈ ঘৰৰ ভিতৰত সোমাওঁতে তই লাহেকৈ বাহিৰৰ পৰা দুৱাৰখন জপাই দিবি। তই জপাই দিয়াৰ পিছতেই মই গিৰিচ কৰি উঠি টাঙোলডাল লৈ তাক কোবাই মাৰিম। বুঢ়াৰ কথামতেই বুঢ়ীয়ে বুঢ়াৰ গোটেই গাটোত লালিগুৰ সানি থলে আৰু ইনাই বিনাই কান্দিবলৈ ধৰিলে। ঐ মৰিল, ঐ মৰিল, বুঢ়া মৰিল, ঐ কোন আছ, বুঢ়া মৰিল। বুঢ়ীৰ কান্দোন শুনি শিয়ালটো হাবিৰ পৰা ওলাই আহি বুঢ়ীক সুধিলে। আই, কি হৈছে, কিয় ইমান চিঞৰি চিঞৰি কান্দিছ? বুঢ়ীয়ে উত্তৰ দিলে। বোপাই ঐ, বুঢ়া মৰিল, আজি বুঢ়া মৰিল। কি কৰোঁ তাকে ভাবি পোৱা নাই। তই যদি পাৰ ভিতৰলৈ যা, ভিতৰলৈ গৈ বুঢ়াটোক বাহিৰলৈ উলিয়াই আনি খাই থৈ দে। বুঢ়ীৰ কথা শুনি শিয়ালটোৱে মনতে বৰ ফূৰ্তি পালে। বুঢ়ীৰ কথাত শিয়ালটোৱে ৰং মনেৰে ঘৰৰ ভিতৰলৈ সোমাই গ'ল। লগে লগে বুঢ়াৰ কথামতেই বুঢ়ীয়ে বাহিৰৰ পৰা দৰ্জাখন বন্ধ কৰি দিলে। বুঢ়াই একেকোবে উঠি হাতত টাঙোনডাল লৈ শিয়ালটোক মাৰ সোধাব ধৰিলে। এ শিয়াল, কেনে মজা পাইছ আজি! তই মোৰ কচুখিনি বুদ্ধি কৰি খালি, আজি তোক মই খুদাই নেৰোঁ। কিন্তু বুদ্ধিয়ক শিয়ালটো কোনোমতে পলাই সাৰিল। শিয়ালটোৰ ভয়ত বহুত দিন বুঢ়া বুঢ়ী ঘৰৰ পৰা নোলালেই। কিন্তু কেইদিনমানৰ মূৰত এদিন বুঢ়ীয়ে ক'লে। এই পলাই সৰা শিয়ালটোৰ কাৰণে ইমান দিনে ঘৰৰ পৰা ওলাবই পৰা নাই আৰু মই মোৰ ছোৱালীজনীকো নেদেখা বহুত দিন হ'ল।
তাকে ভাবিছোঁ আজি এপাক ছোৱালীজনী ঘৰ পাই আহোঁগো নেকি, নে কি ক বুঢ়া? বুঢ়াই উত্তৰ দিলে, অঁ বুঢ়ী, তই নোযোৱাটোৱে ভাল নেকি, তই যদি অকলে যাৱ আৰু শিয়ালটোৱে যদি তোক দেখা পায় সি নিশ্চয় তোক খাই পেলাব। বুঢ়াৰ কথাত বুঢ়ীয়ে উত্তৰ দিলে, নোৱাৰে খাবলৈ, মই যামেই কোনোমতে। এইবুলি বুঢ়ী জীয়েকৰ ঘৰলৈ ওলাল, কিন্তু বাটত শিয়ালটোৱে বুঢ়ীক অকলে পাই বেৰি ধৰিলে। ঐ বুঢ়ী, সিদিনা তোৰ বুঢ়াই অকলে পাই বৰ মাৰ শুধালে, আজি তয়ো অকলে, তোক আজি যাব দিব নোৱাৰো, তোক মই আজি খামেই। বুঢ়ীয়ে উত্তৰ দিলে, ঠিক আছে শিয়াল, তই বাৰু মোক খাৱ খাবি, কিন্তু এটা অনুৰোধ কৰোঁ, আজি বহুত দিনে মই মোৰ ছোৱালীজনীৰ মুখখন দেখা নাই, তাকে ভাবিছোঁ তই মোক মাৰি পেলোৱাৰ আগত এবাৰ যদি তাইক মই চাই আহিব পাৰিলোঁ হয় তেতিয়াহ'লে মই বহুত ধন্য হ'লোঁ হয়। শিয়ালে ক'লে, এ নাই নাই নাই, আজি এৰি দিয়া নহ'ব, তই যদি মোক মিছাই মিছাই কৈ এই বাটেৰে ঘূৰি নাহ তেতিয়া কি হ'ব, আজি তোক মই খামেই। শিয়ালৰ এই কথাত বুঢ়ীয়ে অনুৰোধ কৰি শিয়ালক উত্তৰ দিলে, শিয়াল মই তোক কথা দিলোঁ, মই এই বাটেৰেই ঘূৰি আহিম আৰু তোৰ হাততেই মই মৰিম, মই তোক কথা দিলোঁ, তই মোক বিশ্বাস কৰ। বুঢ়ীৰ কথাত শিয়াল পতিয়ন গ'ল আৰু বুঢ়ীও গৈ জীয়েকৰ ঘৰ পালেগৈ। জীয়েকৰ ঘৰৰ পৰা উভতাৰ সময়ত বুঢ়ীয়ে জীয়েকক শিয়ালৰ লগত হোৱা গোটেই ঘটনাখিনি ক'লে আৰু তেতিয়াই বুঢ়ীৰ জীয়েকে বুঢ়ীক বঢ়িয়া বুদ্ধি এটা দিলে। আই, শিয়ালটোৱেতো তোক সুদাইনেৰে, তই এটা কাম কৰ, আমাৰ ঘৰত এটা ডাঙৰ লাও আছে, তই লাওটোৰ ভিতৰতে সোমাই বাগৰি বাগৰি ঘৰলৈ যা, তেতিয়া শিয়ালটোৱে তোক নেদেখিলে সি তোক একো কৰিব নোৱাৰে। জীয়েকৰ বুদ্ধিমতে বুঢ়ীয়ে লাওটোৰ ভিতৰত সোমাই ঘৰলৈ বুলি বাগৰ দিলে। বুঢ়ীয়ে বহু দূৰ বাট লাওটোৰ ভিতৰতে সোমাই বাগৰি বাগৰি গৈ থাকিল, কিন্তু ঘৰ পোৱাৰ ঠিক আগেয়ে শিয়ালটোৱে বাগৰি অহা লাওটো দেখি বৰ আচৰিত হৈ ভাবিলে, অহ এইটো কি, কি আচৰিত কথা, লাওটো নিজে নিজে বাগৰি বাগৰি ইমান দূৰৰ পৰা আহি আছে, এইটো লাও হ'ব নোৱাৰে, ইয়াৰ ভিতৰত নিশ্চয় কিবা আছে, ৰহ চাওঁগে। এইবুলিয়ে শিয়ালটোৱে লাওটো ভাঙি পেলালে, লগে লগে বুঢ়ী লাওটোৰ ভিতৰৰ পৰা ওলাই পৰিল। তাকে দেখি শিয়ালটোৰ বৰ খং উঠিলে আৰু বুঢ়ীক ক'লে, ঐ বুঢ়ী, তই মোক আকৌ বুৰ্বক বনাব আহিছ, যোৱাবাৰটো বুঢ়াই বুৰ্বক বনাই খুব মাৰ দিলে, এতিয়া আকৌ তই বুদ্ধি পাঙিছ মোৰ পৰা বাচিবলৈ, ৰহ তোক একেবাৰতে খাই থৈ দিম। তেতিয়া বুঢ়ীয়ে এটা বুদ্ধি পাঙিলে আৰু শিয়ালক উত্তৰ দিলে, ঐ নহয় শিয়াল নহয়, তই মোক ভুল বুজিছ, লাওটোৰ ভিতৰত সোমাই এটা নাচ শিকি আহিছিলোঁ, এতিয়া তই যদি মোক খায়ে পেলাও মইনো নাচটো কি কৰিম, তই মোক খোৱাৰ আগতে তোক নাচটো শিকাই দিম নেকি, তই গোটেই জীৱন নাচি থাকিব পাৰিবি, বিৰাট ধুনীয়া নাচ, নে কি ক শিয়াল? বুঢ়ীৰ কথা শুনি শিয়ালটোৱে বৰ আনন্দ পালে আৰু নাচ দেখাৰ লোভ সামৰিব নোৱাৰি সি বুঢ়ীৰ কথাত মান্তি হ'ল আৰু বুঢ়ীক ক'লে, এ মজা বুঢ়ী মজা, দে শিকা শিকা নাচ, মোৰ বহুত দিন নাচা নাই, আজিয়ে নাচি লওঁ, তোক খাবও পাম নাচিবও পাম। এইবাৰ বুঢ়ীয়ে শিয়ালটোক ক'লে, ঠিক আছে দে শিয়াল, মই তোক নাচটো শিকাম, পিছে নাচটো নাচিবলৈ এটা গানৰো প্ৰয়োজন হ'ব, তই মোৰ লগত সমানে গাই যাব পাৰিবিনে, তই কেৱল আহ আহ বুলি ক'লে হ'ল, মই গানটো গাই যাম, তই থাপৰি বজাই বজাই আহ আহ এনেকৈ ক'লেই হ'ব, পাৰিবিনে বাৰু তই? শিয়ালে উত্তৰ দিলে, এ বুঢ়ী পাৰিম পাৰিম, আহ আহে ক'ব লাগে, এতিয়া জলদিকে মোক নাচ শিকা, তোক খাব আছে, ইমান ভোক লাগিছে, জলদি কৰ। যিহেতু বুঢ়ী ঘৰৰ একে কাষতে আছিলে, বুঢ়ীৰ বুদ্ধিটো এইটো আছিল যে বুঢ়ীয়ে ঘৰত থকা কুকুৰ দুটাক ছল্ভ কৰি মাতি পঠিয়াব। কুকুৰ দুটাৰ নাম আছিল ৰঙা আৰু ক'লা। শিয়ালৰ কথাৰ পিছতেই বুঢ়ীয়ে গান গাই গাই নাচিব ধৰিলে আৰু শিয়ালেও বুঢ়ীৰ লগে লগে গানটো গাই গাই নাচিব ধৰিলে। ঐ ৰঙা ঐ ক'লা আহ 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 আহ, ঐ ৰঙা ঐ ক'লা আহ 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 আহ, ঐ ৰঙা ঐ ক'লা আহ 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 আহ, ঐ ৰঙা ঐ ক'লা আহ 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 আহ।
ৰঙা কলা মানে বুঢ়ীৰ ঘৰৰ কুকুৰ দুটা বুঢ়ীৰ মাত শুনি দৌৰি আহি বুঢ়ীৰ কাষ পালেহি। কুকুৰ দুটা দেখিয়েই শিয়ালটোৱে ভয়ত পলাই গ'ল আৰু বুঢ়ীও আহি ঘৰ পালেহি। কণমানিহঁত, সাধুটোৰ পৰা আমি কি বুজিলোঁ? আমি বুজিলোঁ যে আমাৰ সন্মুখত যিমানেই ডাঙৰ সমস্যা বা পৰিস্থিতি নাহক কিয়, আমি যদি বুদ্ধিৰে কাৰ্য কৰোঁ সকলো সমস্যাৰে সমাধান কৰিব পাৰিম। চ' তোমালোকৰ যেতিয়া কেতিয়াবা প্ৰব্লেম হয়, স্কুলতেই হওক বা অন্য কোনোবা ঠাইত, নিজেই বুদ্ধি পাঙি সমস্যাটোৰ পৰা ওলাই আহিব চেষ্টা কৰিবা। আৰু নহ'লে বুঢ়ীয়ে যেনেকৈ নিজৰ জীয়েকৰ লগত সমস্যাটো কথা পাতিছিলে, তোমালোকেও তোমালোকৰ সমস্যাবোৰ মা দেউতাৰ লগত পাতিবা। দেখিবা তোমালোকৰ সকলো সমস্যাবোৰ শিয়ালটোৰ দৰে পলাই গুচি যাব। কণমানিহঁত, আমাৰ সাধুটো আজি কেনে পালা? যদি ভাল পালা ভিডিঅ'টো লাইক কৰিবা আৰু তোমালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা। আজিলৈ আহোঁ, আমি আকৌ অতি সোনকালেই লগ পাম এটা ধুনীয়া সাধু লৈ। বাই বাই।